हेलो হোৱাটছএপত পঠাইছোঁ তো আপোনাৰ নম্বৰটো পঠাই দিছোঁ এইটো নম্বৰটো পঠাই দিছোঁ মোৰ নম্বৰটো পঠাইছো এইটো নম্বৰটো পঠাইছো ন চাওকচোন ঠিক আছে হোৱাটছএপত जरूरत होती हेलो गेट खुला हुआ होगा तो ताला कैसे मार देगा गेट में अंदर से बंद होगा शायद कुंडी लगा होगा अच्छा आप नहीं है क्या आप घर गए हुए हैं क्या ठीक हेलो एक्चुअली यार আগত কেতিয়া মানে ইউটিউবত কৰা নাই ইউটিউবত জয়েন কৰিছে তাৰ পিছত अच्छा लिंक टू क्लिक कर दिले এটা গ্ৰীণ স্ক্ৰীন ভিডিঅ' আহি আছে পাই চাওকচোন হা হা লিংকটো ক্লিক কৰিছে স্ক্ৰীন এটা খুলিছে হা এটা স্ক্ৰীন খুলিছে গ্ৰীণ কালাৰৰ গ্ৰীন কালাৰৰ সেইটোৱে মোৰ স্ক্ৰীন হয় মানে আৰু
তাতে সাউন্ড শুনা কথা পাতিলে এটা সাউন্ড শুনা পাই আছে তাত না শুনা সাউন্ড শুনা পাইছে সাউন্ডটো আহিছে পাই ন আহিব সাউন্ডটো অলপমান ডাইৰেক্ট ইণ্টাৰেকশ্যন কৰিব পাৰিব তেতিয়ালৈকে বেলেগ হেৰি ইউজ কৰিব লাগিব এইটোত একদিনমান চাই লওক আৰু ইয়াতে চেটৰ অপশ্যন আছে তলত চাওক আহি যায় তেনেকৈ হাই লিখি দিলে হাই আহি যায় কোনটো চেপ্টাৰ তাৰ প্ৰব্লেম আছে সেইকেইটা চেপ্টাৰ প্ৰথমত কৰাই দিওঁ এতিয়া এক্সামত কোনটো চেপ্টাৰ আহি আছে ষ্টেটিষ্টিক্স প্ৰবেবিলিটি আৰু কনিক ছেকশ্যন আহি আছে তো এই কথা বাৰুতে কৈছিলে যে ক্লাছত হেৰি চলি আছে কি বুলি কয় লিমিট চলি আছে বুলি কৈছিলে আচ্ছা তো এতিয়া কি পঢ়াই দিওঁ কনিক ছেকশ্যন পঢ়াই দিওঁ পেৰাবোলা হাইপাৰবোলা এইবিলাক তো একবাৰ তাক ফোন দিয়কচোন দুটামান হেৰি সুধি লওঁ কি কি হৈছে ক্লাছত নাই হোৱা এতিয়া গম পাই যাম হেৰি ক্লাছত কনিক ছেকশ্যন কিমানলৈকে হৈ গৈছে আচ্ছা কনিক ছেকশ্যন পূৰা হৈ গ'ল আচ্ছা তেনেহ'লে কি বুলি কয় ষ্ট্ৰেইট লাইনো হৈ গৈছে হ'ব পাৰে তেনেহ'লে পূৰা এতিয়া কনিক ছেকশ্যন চাৰ্কলৰ পৰা আহিব নে পেৰাবোলাৰ পৰা আহিব আচ্ছা চাৰ্কল ইলিপছ চাৰিটা আহিব ন ঠিক আছে হ'ব দে ইয়াতে তলত কমেণ্ট ছেকশ্যনটো দেখিছা য'ত মই হাই লিখিছোঁ কিবা প্ৰব্লেম হ'লে তুমি ইয়াতে কমেণ্ট কৰি সুধিব পাৰা নহ'লে তুমি মোক ডাইৰেক্ট ফোনো কৰি দিবা একো নাই ঠিক আছে যদি কিবা প্ৰব্লেম হয় ঠিক আছে এদিন দুদিন ক্লাছ কৰি চোৱা তুমি গম পাই যাবা ঠিক আছে তো তেতিয়াহ'লে কনিক ছেকশ্যনৰ পৰাই ষ্টাৰ্ট কৰোঁ অ'কে ঠিক আছে কপি পেন এইবিলাক লৈ লোৱা ধুনীয়াকৈ আৰু ভিডিঅ'টো 7 যদি আৱাজ এইবিলাক শুনা পাই আছে তেনেহ'লে য়েছ বুলি লিখি দিবা যদি চাউণ্ড এইবিলাক ক্লিয়াৰ আহি আছে बोलिए चाबी लाइए गेट वाला नीचे रख दीजिए नीचे वो जो रहता है ना टेबल के नीचे हाँ वही रख दीजिए write yes if I am audible if you are getting my voice শুনা পাই আছে যদি yes লিখি দিবা তেতিয়া গম পাই যাম যে ভইচ আহি আছে ভালকে একো প্ৰব্লেম নাই ওকে স্ক্ৰীন ঠিকে দেখা পাই আছা কিবা লিখিছোঁ এইটো দেখা পাইছা লেখাটো দেখা পাইছা ক্লিয়াৰলি ওকে ঠিক আছে তেতিয়াহ'লে আমি কনিক ছেকশ্যনটো ষ্টাৰ্ট কৰোঁ
ঠিক আছে, কিবা প্ৰব্লেম হ'লে তুমি কমেণ্ট কৰি দিবা, ঠিক আছে। So let's start our topic, that is conic section. Conic section, ঠিক আছে। কনিক সেকশন বেসিক্যালি প্ৰথমত মানে লাইটলি হালকা ফুলকা এক্সাম্পলবিলাক চাই লওঁ, ঠিক আছে, কি কনিক সেকশন নাম কিয় পৰিছে। কনিক সেকশনত বেসিক্যালি আমাৰ লগত চাৰিটা কাৰ্ভ আহিব, ঠিক আছে। তো কনিক সেকশনত আমি যোনটো বস্তু পঢ়িব লাগে, দ্য ফাৰ্ষ্ট ওৱান ইজ চাৰ্কেল, চাৰ্কেল আমি পঢ়িব লাগিব। দ্য ছেকেণ্ড ওৱান ইজ পেৰাবোলা, দ্য শ্বেপ অফ পেৰাবোলা ইজ লাইক ডেট, পেৰাবোলা শ্বেপটো এনেকুৱা থাকিব, লাইক দিছ পেৰাবোলা, ঠিক আছে। নেক্সট ওৱান ইজ ইলিপ্স, ইলিপ্স দেখাত এনেকুৱা থাকিব, এনেকুৱা ফিগাৰটোক আমি ইলিপ্স বুলি কওঁ, ঠিক আছে, এনেকুৱা ফিগাৰটোক আমি ইলিপ্স বুলি কওঁ। এণ্ড দ্য লাষ্ট ওৱান ইজ হাইপাৰবোলা, হাইপাৰবোলা এনেকুৱা থাকিব, এনেকুৱা দুটা ফিগাৰ নিচিনা থাকিব, এইটোক আমি কওঁ হাইপাৰবোলা, ঠিক আছে। চ' কনিক ছেকশ্যনৰ ভিতৰত আমি এই চাৰিটা টপিক পঢ়িব লাগিব, চাৰ্কল, পেৰাবোলা, ইলিপ্স এণ্ড হাইপাৰবোলা, ঠিক আছে। ধ্যানকে চাই যাবা, সার্কেল, ইলিপ্স, প্যারাবোলা এন্ড হাইপারবোলা, ঠিক আছে। এটা আমি চাই লওঁ যে ইয়াৰ নামটো কনিক সেকশন কিয় পৰিল। দ্য ফাৰ্ষ্ট পইণ্ট ইজ why this all the curves are known as conic section, এই গোটেইকেইটা কাৰ্ভৰ নাম কনিক সেকশন কিয় পৰিলে একবাৰ আমি চাই লওঁ, ঠিক আছে, ভালকে চাই যাবা। লেটছ সে কি আমি এটা কোণ লৈ ল'লোঁ, ঠিক আছে, লেটছ সে দিছ ইজ ওৱান কোণ, আমি এটা কোণ লৈ ল'লোঁ, ঠিক আছে। আৰু সেম এনেকুৱা এটা কোণ ইয়াৰ একদম অপোজিট সাইডে ৰাখি ল'লোঁ, সেম কোণ লাইক দিছ, সেম কোণ আমি এটা ৰাখি ল'লোঁ, এটা কোণৰ ওপৰত আমি বেলেগ এটা কোণ ৰাখি দিলোঁ, তো আমাৰ এটা কোণ বনি গ'ল। নাও কনিক সেকশন টপিকৰ নামটো চাবা, দ্য নেম অফ দ্য টপিক ইজ কনিক সেকশন। কনিক মিন্স আমি জানো যে কোণৰ কিবা নহ'লে কিবা এটা হৈ আছে, এণ্ড দ্য নেক্সট ওৱান ইজ সেকশন, ইয়ানি সেকশন মানে হ'ল ডিফাৰেণ্ট পাৰ্টছক আমি সেকশন বুলি কওঁ, ঠিক আছে। ইয়ানি কি কোণৰ ডিফাৰেণ্ট সেকশনেদি আমি এই গ্ৰাফটো ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, ঠিক আছে। এতিয়া মানি লোৱা কি আমাৰ লগত এটা প্লেন আছে, লেটছ সে উই আৰ হেভিং এ প্লেন, আমাৰ লগত এটা প্লেন আছে, প্লেন মানে এনেকুৱা এটা ফ্লেট সাৰ্ফেচক আমি প্লেন বুলি কওঁ। যদি এই প্লেনটোক, ঠিক আছে, ধ্যানছে চাই যাবা, যদি এই প্লেনটোক আমি এনেকুৱাকৈ ৰাখি পেলাই পেৰাবোলাটোক কাটি দিওঁ, ঠিক আছে, এনেকুৱাকৈ ৰাখি পেলাই পেৰাবোলাটোক আমি কাটি দিওঁ, ঠিক আছে, তো পেৰাবোলাৰ যে এই পৰ্চনটো কাট খাই যাব, সেই কাট খোৱা পৰ্চনটোত এনেকুৱা এটা শ্বেপ বনি যাব, ভালকৈ চাবা, এনেকুৱা এটা শ্বেপ বনি যাব। আমি এই প্লেনটো দি যেতিয়া আমি কাটিম পেৰাবোলাটোৰ ওপৰত, এনেকুৱা এটা শ্বেপ বনি যাব, ইয়ানি কি আমি এনেকুৱা এটা শ্বেপ পাম, ঠিক আছে। আৰু এই শ্বেপটোকে আমি কওঁ পেৰাবোলা, এই শ্বেপটোকে আমি কওঁ পেৰাবোলা, ঠিক আছে, এই শ্বেপটোকে আমি কওঁ পেৰাবোলা। এতিয়া কি কৰোঁ, আমাৰ এই প্লেনটো যে আছে, প্লেনটো আৰু অলপ ৰোটেট কৰি দিওঁ, ঠিক আছে, কোণ আৰু এটা বনাই লওঁ আমি, আৰু এটা কোণ বনাই ল'লোঁ, ঠিক আছে। এতিয়া প্লেনটো কি কৰোঁ, আমি আৰু অলপ টিল্ট কৰি দিওঁ, আৰু অলপ টিল্ট কৰি পেলাই যদি আমি এইটো কাট কৰিব বিচাৰোঁ এবাৰ, ইয়ানি কি আৰু অলপ আমি ঘূৰাই দিলোঁ, প্লেনটোক আমি কোণটোক আমি এনেকৈ কাট কৰি আছোঁ, ঠিক আছে। যেতিয়া আমি কোণটোক এনেকৈ কাট কৰিম, তো কোণটো যে কাটিব এনেকুৱা এটা শ্বেপ পাই যাম আমি, যেতিয়া কোণটো কাটি যাব আমাৰ, আমি এনেকুৱা এটা শ্বেপ পাই যাম, ঠিক আছে। এণ্ড দ্যাট শ্বেপ ইজ নন এজ ইলিপ্স, এই শ্বেপটো যোনটো আমি পাম এইটো এনেকুৱা এটা শ্বেপ পাই যাম, ঠিক আছে। তো সেই শ্বেপটোক আমি কওঁ ইলিপ্স, সেই শ্বেপটোক আমি কওঁ ইলিপ্স। এটা কাম কৰোঁ, এইটোক প্লেনটো যে আছে আমাৰ, প্লেনটো আৰু অলপ টিল্ট কৰি দিওঁ, মানে এৰাউণ্ড 90 ডিগ্ৰীত কৰি দিওঁ, তেতিয়া চাওঁ আমি কেনেকুৱা ফিগাৰ আমি পাই যাম। আমাৰ যোনটো প্লেন আছে, সেই প্লেনটো যদি আমি এনেকৈ কাট কৰোঁ একজেক্টলি 90 ডিগ্ৰীত, এনেকৈ যদি আমি কাট কৰোঁ, আমি চাবলৈ পাম যে প্লেনটোৱে যেতিয়া কাট কৰিব আমি এনেকুৱা এটা একজেক্টলি শ্বেপ পাই যাম ওপৰত, এণ্ড দ্যাট ইজ চাৰ্কেল, ঠিক আছে। আমি এনেকুৱা এটা শ্বেপ পাই যাম, এণ্ড দ্যাট শ্বেপ উইল বি চাৰ্কেল, সেই শ্বেপটো আমাৰ বনি যাব চাৰ্কেল, ঠিক আছে। এই শ্বেপটো আমাৰ বনি গ'ল চাৰ্কেল।
এতিয়া একো লিখিব নালাগে, মই PDF এইটো পঠাই দিম, এতিয়া খালি চাই থাকিবা ভালকে, ঠিক আছে। তো এই শেপটো হৈ গ'ল আমাৰ পেৰাবোলা। পেৰাবোলা শেপটো আমি কোণেদি কেনেকৈ আনিব পাৰোঁ সেইটো গম পাই গৈছা। ইলিপ্সৰ শেপটো আমি কোণেদি কেনেকৈ আনিব পাৰোঁ সেইটোৱে গম পাই গৈছা। চাৰ্কল শেপটো আমি কোণেদি কেনেকৈ আনিব পাৰোঁ সেই বস্তুটোও গম পাই গৈছা, ঠিক আছে। এতিয়া আমি আৰু এটা শেপ চাওঁ, আমাৰ আৰু এটা শেপ বাচি গ'ল, দ্যাট ইজ হাইপাৰবোলা। এতিয়া আমি কি কৰোঁ, আমাৰ যোনটো প্লেন আছে সেই প্লেনটো আমি এনেকৈ এক্সেক্টলি এনেকৈ ৰাখি দিওঁ, ঠিক আছে। এক্সেক্টলি এনেকৈ ৰাখি দিওঁ এই প্লেনটো। যেতিয়া আমি এক্সেক্টলি এনেকৈ ৰাখিম, আমি চাবলৈ পাম যে কাটিং পৰ্চনটো আমাৰ এনেকুৱা আহি আছে। এটা পৰ্চন এনেকৈ কাট কৰিব আৰু এটা পৰ্চন কাট কৰি পেলাই এনেকুৱা আমি শ্বেপ পাই যাম, ৰাইট। এণ্ড দিছ টু শ্বেপছ আৰ নাথিং বাট হাইপাৰবোলা। এইটো শ্বেপটো যে বনিছে এই শ্বেপটো আমাৰ হৈ গ'ল হাইপাৰবোলা। দিছ শ্বেপ ইজ ন'ন এজ হাইপাৰবোলা, ঠিক আছে। দিছ শ্বেপ ইজ ন'ন এজ হাইপাৰবোলা। মেইন বস্তুটো বুজিবা কি বস্তুটো কোৱা কি গৈ আছে। ভাবি লোৱা এইটো হাইপাৰবোলা কেনেকৈ হৈ গ'ল, এইটো পেৰাবোলা কেনেকৈ হৈ গ'ল, বস্তুটো এই পৰ্চনটো পেৰাবোলা কেনেকৈ হৈ গ'ল, কেনেকৈ বনিব, সেই বস্তুটো ভালকৈ অলপ বুজিব চেষ্টা কৰিবা। মেইনলি হৈছে কি আমাৰ লগত ধৰি লোৱা এইটো আমাৰ কোণ হৈ গ'ল, ঠিক আছে। এইটো আমাৰ কোণ হৈ গ'ল, ঠিক আছে। এই প্লেনটো দি যেতিয়া আমি কাট কৰিম তো আমি চাবলৈ পাম যে আমাৰ এইখিনি পৰ্চন এটা কাটি যাব, এই পৰ্চনটো কাট খাই যাব। এই পৰ্চনটো কাট খাই গ'লে আমি এনেকুৱা ইউ নিচিনা এটা শ্বেপ পাই যাম, ঠিক আছে। আমাৰ যোনটো পুৰা পেৰাবোলাটো আছে, আমাৰ যোনটো কোণটো আছে, কোণটো এনেকুৱা হৈ যাব, এনেকুৱা ইউ নিচিনা এটা আমি শ্বেপ পাই যাম। এণ্ড ডেট শ্বেপ ইজ ন'ন এজ পেৰাবোলা। ঠিক তেনেকৈ আমি যদি অলপ টিল্ট কৰি পেলাই এনেকৈ ৰাখি দিওঁ প্লেনটো, তো টিল্ট কৰিলে আমি দেখা পাম যে আমি এনেকুৱা এটা শ্বেপ, কাটিং শ্বেপ পাই যাম এনেকুৱা এটা। এণ্ড ডেট শ্বেপ উইল বি ইলিপ্স। আৰু যদি আমি এক্সেক্টলি পাৰপেণ্ডিকুলাৰ ৰাখি দিওঁ তো আমি কেনেকুৱা শ্বেপ পাই যাম, এটা চাৰ্কল। ওপৰ যোনটো কাটিং পৰ্চনটো আহিব সেই কাটিং পৰ্চনটো আমাৰ চাৰ্কল নিচিনা বনি যাব। চিমিলাৰলি যদি আমি প্লেনটো এনেকৈ কাট কৰাওঁ, এনেকৈ কাট কৰিলে আমি এক্সেক্টলি ওপৰটো এটা ইউ নিচিনা শ্বেপ পাম আৰু তলতো এটা ইউ নিচিনা শ্বেপ পাম। এণ্ড ডেট শ্বেপ উইল বি আৱাৰ হাইপাৰবোলা। ডেট শ্বেপ উইল বি আৱাৰ হাইপাৰবোলা। এই শ্বেপটো আমাৰ হৈ যাব হাইপাৰবোলা, ঠিক আছে। এইখিনি এতিয়া লিখিব একো দৰকাৰ নাই, লিখিব একো দৰকাৰ নাই তোমাৰ। মই এইটো PDF-টো পঠাই দিম, তুমি PDF লৈ ল'বা, PDF লৈ পেলাই লিখি ল'বা। এতিয়া খালি বস্তুবিলাক চাই যোৱা। এতিয়া যে আমি বস্তুখিনি চালোঁ, এই বস্তুটো চালোঁ যে চেপ্টাৰটোৰ নাম কনিক ছেকশ্যন বুলি কিয় কোৱা যায়, ঠিক আছে। আমি এইটো চালোঁ যে চেপ্টাৰটোৰ নাম কনিক ছেকশ্যন বুলি কিয় কোৱা যায়, ঠিক আছে। কাৰণ এটা কোণ লৈ পেলাই আমি ডিফাৰেণ্ট ছেকশ্যনত যেতিয়া কাটি থাকিম তেতিয়া আমি হাইপাৰবোলা পাম, কেতিয়াবা ইলিপ্স পাম, কেতিয়াবা আমি পেৰাবোলা পাম। তো সেইকাৰণে এই চেপ্টাৰটোৰ নাম দিয়া হৈ গৈছে কনিক ছেকশ্যন। বাট দিছ ওৱান ইজ নট ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। এইটো একো ইম্পৰ্টেণ্ট বস্তু নহয়, এইটো জাষ্ট এটা মানে ইনে দিয়া গৈছে আৰু কনিক ছেকশ্যন নাম, ঠিক আছে। মেইন ডেফিনেশ্যন অফ কনিক ছেকশ্যন কি হয় সেই বস্তুটো আমি চাই লওঁ চবতকৈ প্ৰথম, ঠিক আছে। চ' কনিক ছেকশ্যন মানে কি হ'ল, যেতিয়া আমি কনিক ছেকশ্যন কম, ধ্যান ৰাখিবা, যেতিয়া আমি কনিক ছেকশ্যন কম ইট উইল বি এ কম্প্ৰাইজ অফ 4 কাৰ্ভছ, ঠিক আছে। কনিক ছেকশ্যন আমি যেতিয়াও কম তেতিয়া আমি 4টা কাৰ্ভ একেলগে মেনশ্যন কৰি আছোঁ। কনিক ছেকশ্যন কোৱা মানে আমি চাৰ্কলো মেনশ্যন কৰি আছোঁ, কনিক ছেকশ্যন কোৱা মানে আমি ইলিপ্সো মেনশ্যন কৰি আছোঁ, কনিক ছেকশ্যন কোৱা মানে আমি পেৰাবোলা মেনশ্যন কৰি আছোঁ, কনিক ছেকশ্যন কোৱা মানে আমি হাইপাৰবোলা মেনশ্যন কৰি আছোঁ, ঠিক আছে। যেতিয়া মই স্পেচিফিকেলি চাৰ্কল বুলি ক'ম ডেট টাইম আই উইল টক এবাউট অনলি চাৰ্কল। আৰু যেতিয়া মই কনিক ছেকশ্যন বুলি ক'ম তো তুমি এইটো ভাবি ল'বা যে এই 4টা কাৰ্ভৰ মানে ইনক্লুডিং কৈ আছে, ঠিক আছে। এতিয়া চাবা নেক্সট পইণ্ট। এতিয়া আমাৰ চেপ্টাৰ ষ্টাৰ্ট হ'ব। এই যিমানখিনি আমি চাই আছিলোঁ সিমানখিনি আমি ইন্ট্ৰডাকশ্যন, একো ইম্পৰ্টেণ্ট বস্তু নহয়। কোনে ক'ত কি কাটি আছে, কোনে ক'ত কি কাৰ্ভ বনাই আছে, ডেট ইজ নট ভেৰি ইম্পৰ্টেণ্ট। দ্য মেইন ইম্পৰ্টেণ্ট থিং ইজ নাও উই উইল ষ্টাৰ্ট, ডেট ইজ ফ্ৰম দি ডেফিনেশ্যন অফ কনিক ছেকশ্যন। এইবিলাকতো হৈ গ'ল ভিজুৱেলাইজেশ্যন ডেফিনেশ্যন, কি কোনোটো কাৰ্ভ দেখাত কেনেকুৱা হ'ব, ঠিক আছে। এতিয়া আমি মেইন পইণ্ট চাম, ডেট ইজ ডেফিনেশ্যন অফ কনিক ছেকশ্যন। Definition of conic section, ঠিক আছে। Definition of conic section. Now this point is very important. এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট হয় এতিয়া, ঠিক আছে। কনিক ছেকশ্যনৰ ডেফিনেশ্যনটো যোনটো হৈ যাব ধ্যানকৈ শুনি যাবা, ঠিক আছে। কনিক ছেকশ্যন is the locus of a point which
moves is the locus of a point which moves in such a way which moves in such a way which moves in such a way that the ratio that the ratio of its distance that the ratio of its distance from a fixed point from a fixed point to that of a fixed line to that of a fixed line is constant is constant ঠিক আছে is constant now there is an important point that is do you know what is the meaning of locus মই এটা word এটা mention কৰিলো ইয়াতে locus do you know the meaning of locus যদি locusৰ meaningটো নাজানা তেনেকে হলে কবা মই explain কৰি দিম ঠিক আছে because without the meaning of locus you will find it a little bit difficult to understand this topic okay ঠিক আছে locus পাহৰি গৈছা আৰু তুমি পুৰা straight line কেনেকে পঢ়িলা তেনেহলে ঠিক আছে let's see okay locus মানে ধ্যান से শুনিবা locus মানে হৈ গল ভাবি ললো যে মোৰ লগত এটা মুভিং পইণ্ট আছে ঠিক আছে মুভিং পইণ্ট মানে কি হল মুভিং পইণ্ট মানে এনেকুৱা এটা পইণ্ট যোনটো মুভ কৰি আছে ঠিক আছে যোনটো মুভ কৰি আছে যদি এটা পইণ্ট মুভ কৰি আছে হি যতে ততে যেনেকে তেনেকে মুভ কৰিব পাৰে যেনেকে তেনেকে যতে ততে মুভ কৰি আছে একো কণ্ডিশ্যন নাই ঠিক আছে যতে ততে যেনেকে তেনেকে মুভ কৰি আছে ঠিক আছে তো এইটো কওঁ আমি মুভিং পইণ্ট ঠিক আছে এতিয়া আমি কি কৰোঁ এই মুভিং পইণ্টটো যদি আমি কণ্ডিশ্যন লগাই দিওঁ তেতিয়া ই যতে ততে যেনেকে তেনেকে মুভ কৰিব নোৱাৰে ঠিক আছে তেতিয়া ই এটা স্পেচিফিক পাথ মানে স্পেচিফিক এটা ৰাস্তাতহে মুভ কৰিব পাৰিব খালি ঠিক আছে লেট মি এক্সপ্লেইন ইউ ভালকে চাই যাবা মানি ললো যে আমাৰ লগত এটা পইণ্ট আছে পি ঠিক আছে let's say this is a point p আৰু এই পইণ্টটো নাথিং বাট মুভিং পইণ্ট এই পইণ্টটো হৈ গ'ল মুভিং পইণ্ট মানে এই লাৱাৰিছ হয় এইটো পইণ্টটো এই পইণ্টটো মুভ কৰি থাকিব মানে য'তে ত'তে মুভ কৰিব কিন্তু আমি এটা কণ্ডিশ্যন লগাই দিলোঁ এতিয়া কণ্ডিশ্যনটো এইটো লগাই দিওঁ যে মুভিং পইণ্টটোক আমি কৈছোঁ ঠিক আছে তুমি মুভ কৰ নো প্ৰব্লেম ইউ কেন মুভ তুমি মুভ কৰিব পাৰা কিন্তু এটা কণ্ডিশ্যন তুমি সদায় মেইনটেইন কৰিব লাগিব যে আমাৰ লগত এটা ফিক্সড পইণ্ট আছে এ ঠিক আছে আমাৰ লগত এটা ফিক্সড পইণ্ট আছে এ এই ফিক্সড পইণ্টৰ পৰা সদায় তুমি আৰ ডিষ্টেঞ্চ দূৰত থাকিব লাগিব বাকি তুমি যেনেকে মুভ কৰা যি মুভ কৰা ডাজেণ্ট মাইণ্ড একো প্ৰব্লেম নহয় খালি এটা বস্তু ধ্যান ৰাখিব লাগিব যে আমাৰ লগত এটা ফিক্সড পইণ্ট আছে ঠিক আছে আমাৰ লগত এটা ফিক্সড পইণ্ট আছে এ তুমি যেতিয়াও মুভ কৰিবা সদায় ফিক্সড পইণ্টৰ পৰা আৰ ডিষ্টেঞ্চ দূৰত থাকিব লাগিব না আৰ ডিষ্টেঞ্চতকৈ কম না আৰ ডিষ্টেঞ্চতকৈ বেছি ক'ব পাৰিবা নেকি এই পইণ্টটো কেনেকৈ মুভ কৰিব পইণ্টটো কি ধৰণে মুভ কৰিব কি কাৰ্ভ বনাব এনি গেছ এনি আইডিয়া ওকে ঠিক আছে লেট মি সিম্পলিফাই দি এক্সাম্পলটো মই সিম্পলিফাই কৰি দিওঁ ঠিক আছে এক্সাম্পলটো ভালকৈ শুনিবা মানি ল'লোঁ এনেকুৱা খুঁটা এডাল আছে ঠিক আছে খুঁটা এডাল আছে ভালকৈ চাই যাবা খুঁটা এডাল আছে ঠিক আছে আৰু ইয়াতে ছাগলী এটা আছে ছাগলীটো ভালকৈ বনাব পৰা নাই মই ভাবিলোঁ ইয়াতে ছাগলী এটা আছে ঠিক আছে এই খুঁটাডালত ছাগলী এটা আছে এই ছাগলী এটাটো মই ৰছী দি বান্ধি দিলোঁ ঠিক আছে ছাগলীটো মই ৰছী দি বান্ধি দিলোঁ এইটো এটা ছাগলী ঠিক আছে এইটো এটা ছাগলীটো মই খুঁটা দি বান্ধি দিলোঁ আৰু ছাগলীটো য'ত মন তেনেকৈ সি ঘাঁহ খাব পাৰে কিন্তু কণ্ডিশ্যন এইটোৱে যেতিয়াও ঘাঁহ খাব
এই ৰছিটো কেতিয়া হামেশা ষ্ট্ৰেট হৈ থাকিব লাগে, ৰছিটো ঢিলাও হ'ব নালাগে, ৰছিটো ডাঙৰো হ'ব নালাগে, ৰছিটো একদম ষ্ট্ৰেট হৈ থাকিব লাগে আৰু কনষ্টেণ্ট হৈ থাকিব লাগে। তো ই যেতিয়া মুভ কৰিব, ঘাঁহ খাব, কোনফালে কি ডাইৰেকশ্যনত মানে মুভ কৰিব, কেনেকৈ মুভ কৰিব আৰু কোন ডাইৰেকশ্যনত ঘাঁহ খাব পাৰিব? এনি আইডিয়া? সি কেনেকৈ মুভ কৰিব পাৰিব? এই ছাগলীটো যে আছে, সি কেনেকৈ মুভ কৰিব পাৰিব? যে ইয়াৰ ডিষ্টেঞ্চটো সদায় ছেম হৈ থাকিব লাগে, ৰছীডাল সদায় ছেম হৈ থাকিব লাগে, ৰছীডাল ঢিলাও হ'ব নালাগে, ৰছীডাল ডাঙৰো হ'ব নালাগে, এনেকৈ কনষ্টেণ্ট হৈ থাকিব লাগে। এতিয়া ছাগলীটো কেনেকৈ মুভ কৰিব ঘাঁহ খাবৰ কাৰণে? এটা জেগাত ঘাঁহ খাব, শেষ হৈ যাব, আৰু বেলেগ জেগাত মুভ কৰিব, সেই মুভমেণ্টটো কি হ'ব? সেই মুভমেণ্টৰ পাথটো কেনেকুৱা হ'ব? ভেৰি গুড, চাৰ্কুলাৰ পাথ, হয়নে নহয়? ভেৰি গুড, চাৰ্কুলাৰ পাথ। ঠিক আছে, এতিয়া এই বস্তুটো চাবা, ছেম বস্তুটো, ছেম এক্সাম্পলটো ইয়াতে দিছে যে আমাৰ লগত এটা ছাগলী আছে, মানে পইণ্ট আছে, আমাৰ লগত এইটো এটা পইণ্ট আছে। এতিয়া এই পইণ্টটো আমি এনেকৈ মুভ কৰিব লাগে যে ফিক্স পইণ্টৰ পৰা সদায় ডিষ্টেঞ্চ আৰ হৈ থাকিব। তেতিয়াহ'লে এই পইণ্টটো কেনেকৈ মুভ কৰিব? সদায় এটা চাৰ্কুলাৰ শ্বেপত মুভ কৰিব। এতিয়া সি যেনেকৈ তেনেকৈ মুভ কৰিব নোৱাৰে, সদায় এটা চাৰ্কুলাৰ শ্বেপত মুভ কৰিব। বিকজ যদি আমি চাৰ্কুলাৰ শ্বেপ বনাওঁ, তেতিয়া সদায় এইটো ডিষ্টেঞ্চ কিমান থাকিব? আৰ থাকিব। এনি টাইম, এভৰি টাইম দ্য ডিষ্টেঞ্চ উইল বি আৰ, এণ্ড দিছ ইজ দ্য ৰেডিয়াছ অফ দি চাৰ্কেল। ঠিক আছে, এতিয়া ভালকৈ শুনিবা, লোকাছ মানে কি হ'ল? লোকাছ মানে ভালকৈ বুজিবা, লোকাছ মানে ইট ইজ এ পাথ অফ এ মুভিং পইণ্ট, পাথ অফ এ মুভিং পইণ্ট, পাথ অফ এ মুভিং পইণ্ট। ঠিক আছে, লোকাছ মানে কি হ'ল? লোকাছ ইজ এ পাথ অফ এ মুভিং পইণ্ট আফটাৰ satisfying condition or conditions। ঠিক আছে, এইটোকে আমি কওঁ লোকাছ। দিছ ওৱান ইজ লোকাছ। ঠিক আছে, লোকাছ মানে কি হৈ গ'ল? পাথ অফ এ মুভিং পইণ্ট, মানে এটা পইণ্ট আছে, সি জেনেৰেলি মুভ কৰি আছে, আৰু মুভিং পইণ্ট থাকিলেতো যেনেকৈ তেনেকৈ য'তে ত'তে মুভ কৰিব পাৰে, কিন্তু তাতে যদি আমি এটা কণ্ডিশ্যন লগাই দিওঁ, এতিয়া সি য'তে ত'তে মুভ কৰিব নোৱাৰে, এটা পাৰ্টিকুলাৰ কাৰ্ভে সি বনাব। ঠিক আছে, এণ্ড দেট পাৰ্টিকুলাৰ কাৰ্ভ উইল বি লোকাছ। ইন দিছ কেছ দ্য লোকাছ ইজ চাৰ্কল। ठीक है, in this case the locus is circle। so this one is the definition of locus। locus माने ये जो मूविंग पॉइंट है पाथ टू बना ले, ये जो मूविंग पॉइंट है पाथ टू बना ले, ये पाथ टू कितना बना ले? आफ्टर सेटिस्फाइंग वेरियस कंडीशन। আমি এটা কণ্ডিশ্যন দি দিলোঁ কি তই মুভিং পইণ্ট হয়, তই যেনেকৈ তেনেকৈ মুভ কৰিব পাৰ, ঠিক আছে, কিন্তু এতিয়া তই মুভ কৰিব লাগিব, এটা ফিক্স পইণ্ট আছে আমাৰ লগত এ, এই ফিক্স পইণ্টৰ পৰা সদায় ডিষ্টেঞ্চ আপোনাৰ কিমান থাকিব লাগিব? আৰ থাকিব লাগিব। ঠিক আছে, এতিয়া এই মুভিং পইণ্টটো যেনেকৈ তেনেকৈ মুভ কৰিব নোৱাৰে, এতিয়া এই মুভিং পইণ্টটো এটা চাৰ্কুলাৰ শ্বেপতহে মুভ কৰিব পাৰিব। চ' ইন দিছ কেছ দ্য পাথ ইজ এ চাৰ্কেল, ৰাইট? ইন দিছ কেছ দ্য পাথ ইজ এ চাৰ্কেল এণ্ড দেট পাথ ইজ ন'ন এজ লোকাছ। এই যে আমি চাৰ্কেলটো, এই যে পাথটো আমি পালোঁ, দিছ পাথ ইজ লোকাছ। পাথটো কেনেকুৱা? চাৰ্কুলাৰ পাথ, এণ্ড দিছ চাৰ্কুলাৰ পাথ ইজ ন'ন এজ লোকাছ, এণ্ড দিছ চাৰ্কুলাৰ পাথ ইজ ন'ন এজ লোকাছ। আৰু তুমি হ'ব পাৰে ষ্ট্ৰেইট লাইনত পঢ়ি চাব পায়, there are some conditions, there are some steps to find the locus of a point। that is first of all we need to consider the point as h comma k, তাৰপিছত mathematical conditionত convert কৰোঁ, তাৰপিছত আমি h comma k replace কৰি পেলাই x or y কৰি দিওঁ। ঠিক আছে, এইটো তুমি পঢ়ি চাব পায়, and this path is known as locus। ঠিক আছে, are you clear with locus? locus মানে কি হয়? locus মানে path of a moving point, that path we can get after satisfying various condition or conditions। ঠিক আছে, locus বুজি পালা? you got the point locus? okay, very good। okay, একবাৰ আৰু আমি ডেফিনেশ্যনটো চাই লওঁ, আমাৰ ডেফিনেশ্যনটো কি আছিলে? ঠিক আছে, আমাৰ ডেফিনেশ্যনটো আমি একবাৰ চাই লওঁ। ডেফিনেশ্যন অফ কনিক ছেকশ্যন, কনিক ছেকশ্যনৰ ডেফিনেশ্যনটো আমি কি বুলি কৈছিলোঁ? one second। okay, conic sectionৰ ডেফিনেশ্যনটো আমি কি বুলি কৈছিলোঁ? conic section is the locus of a point।
ঠিক আছে, লোকাস অফ এ মুভিং পইণ্ট বেচিকেলি বুলি কোৱা যায়। তো কনিক ছেকশ্যন এটা পাথ হয়। কনিক ছেকশ্যন কি হয়? কনিক ছেকশ্যন ইজ এ পাথ, ৰাইট? লোকাস অফ এ মুভিং পইণ্ট মিনছ লোকাস মিনছ পাথ, পাথ মিনছ কাৰ্ভ। Just simply remember that path means curve. Conic section is a locus of a point which moves in such a way. That means in this term now we are going to talk about the conditions. ঠিক আছে, লোকাস অফ এ মুভিং পইণ্ট মানে এটা মুভিং পইণ্ট মুভ কৰিব, আৰু মুভিং পইণ্ট মুভ কৰাৰ সময়ত কিবা নহ'লে কিবা এটা কণ্ডিশ্যন ছেটিছফাই কৰিব। নাও হোৱাট উইল বি দ্য কণ্ডিশ্যনছ? ইট উইল মুভছ ইন ছাচ এ ৱে ডেট দ্য ৰেচিঅ' অফ ইটছ ডিষ্টেঞ্চ, ৰেচিঅ' মানে জানা, ৰেচিঅ' মিনছ নিউমাৰেটৰ বা ডিনমিনেটৰ ফৰ্মত আমি ৰেচিঅ'টো আমি কনভাৰ্টো কৰিব পাৰোঁ ফ্ৰেকশ্যন ফৰ্মত। ঠিক আছে, ৰেচিঅ' মিনছ a is to b, we can also convert it in the form of fraction, that is a by b. সবে জানা হ'ব ৰেচিঅ', this one is simple, right? ঠিক আছে, so আমাক কৈছে যে the ratio of its distance from a fixed point to that of a fixed line is constant. ঠিক আছে, is constant. আৰে এটা বস্তু চাবা, আমি কিহৰ ডেফিনেশ্যন চাই আছোঁ? কনিক ছেকশ্যন। ঠিক আছে, conic section means a single curve or composition of or mix or we can set of four curves. Conic section jetia ami kom, whenever we talk about conic section, it means one single curve or it means set of four curves. কোৱাচোন, যদি এতিয়ালৈকে ভালকে শুনি আছা, পইণ্টবিলাক মনত পৰিছে হ'ব পাৰে। conic section means a single curve or set of four curves. Give me the answer. Are you getting my voice? Okay. Whenever we say conic section, it means a particular single curve or it means a set of four curves. What is the meaning of conic section? Whenever we mention a word conic section, it means a single curve or it means set of four curves. That four curves are ellipse, parabola, hyperbola and circle. Which one? A single curve or a set of four curves? Very good, set of four curves. ঠিক আছে, তেতিয়াহ'লে চাবা, এইটো মই কিয় সুধিলোঁ কুৱেশ্যনটো, ধ্যানছে চাবা, ধ্যানছে শুনিবা, যে আমি এতিয়া যোনটো ডেফিনেশ্যন চাই আছোঁ, ডেট ডেফিনেশ্যন ইজ নট এ পাৰ্টিকুলাৰ ডেফিনেশ্যন, ডেট ডেফিনেশ্যন ইজ ফৰ টোটেল কনিক ছেকশ্যন। ডেট মিনছ আমি যোনটো ডেফিনেশ্যন এতিয়া চাই আছোঁ, সেই ডেফিনেশ্যনটোৱে এই চাৰিটা কাৰ্ভক একেলগে ৰিপ্ৰেজেণ্ট কৰিব। এণ্ড হোৱাট ইজ দ্য ডেফিনেশ্যন অফ কনিক ছেকশ্যন? Conic section is the locus of a point which moves in such a way that its ratio of distance from a fixed point to that of a fixed line is constant. ঠিক আছে, এতিয়া ধ্যানছে শুনিবা, আমাক conic sectionৰ ডেফিনেশ্যনটো কি কৈছে? The definition of conic section is it is moves in such a way, এনেকুৱা ধৰণে মুভ কৰিব that its distance from a fixed point, মানি ল'লোঁ আমাৰ লগত এটা ফিক্সড পইণ্ট আছে, লেটছ সে এছ। ঠিক আছে, এইটো হৈ গ'ল আমাৰ ফিক্সড পইণ্ট, ঠিক আছে, মানি ল'লোঁ আমাৰ লগত এটা লাইন আছে, ফিক্সড লাইন, ঠিক আছে। এতিয়া যদি মই ইয়াৰ ডিষ্টেঞ্চটো ওলাওঁ, পিটো হৈ গ'ল আমাৰ মুভিং পইণ্ট, পি হৈ গ'ল আমাৰ মুভিং পইণ্ট, ঠিক আছে। Definition is like that. Definition is like conic section is a locus of a moving point which moves in such a way that its distance from a fixed point, ratio of distance from a fixed point. Jodi moi fixed point of pura distance to some, that distance will be ps,
ठीक है and ratio of distance from a fixed point and that of a fixed line এটা fixed লাইনৰ লগত distance ঠিক है এইটো আমি ডিসটেন্সটো লৈ ললো pm that means ps by pm যদি আমি ৰেশিওটো লওঁ that ratio should be constant যেতিয়া এই ৰেশিওটো কনস্ট্যান্ট হৈ যাব আমি ডিফারেন্ট কার্ভস পাম ঠিক আছে and what is the first curve that is circle ellipse parabola hyperbola different আমি কার্ভ পাই থাকিম ঠিক আছে এটা অলপমান আমি নেমিং চাই লওঁ এইটো যে আমি ফিক্সড পয়েন্টটো লিখিলো ঠিক আছে এই ফিক্সড পয়েন্টটোক এটা স্পেশাল নামেৰে জানা যায় দ্যাট ইজ ফোকাস ঠিক আছে এই ফিক্সড পয়েন্টটো এটা স্পেশাল নামেৰে জানা যায় এন্ড দ্যাট স্পেশাল নেম ইজ ফোকাস এইটো যে আমি ফিক্সড লাইন লিখিলো এই ফিক্সড লাইনটো এটা স্পেশাল নামেৰে জানা যায় দ্যাট ইজ ডাইৰেক্ট্ৰিক্স ঠিক আছে fixed line to kami directrix বুলি কওঁ আৰু fixed point to kami focus বুলি কওঁ ঠিক আছে the fixed point is known as focus and the fixed line is known as directrix it is a fixed ratio to ulale it is a constant ratio to ulale ps by pm is a constant ratio to ulale a constant ratio to kami কওঁ eccentricity আৰু এই eccentricity value to কেনেকুৱা থাকে constant eccentricity value to কেনেকুৱা হৈ যাব constant হৈ যাব ঠিক আছে আৰু এই eccentricity to আমি represent কৰো ed that means e is equals to ps by pm e is equals to ps by pm now what is ps is the distance of a moving point from the fixed point and what is pm is the distance of a point from a fixed line pm is the distance of a point from a fixed line ঠিক আছে আমি তো ইমানখিনি কৈ দিলো যে conic section is the locus of a moving point which moves in such a way that the ratio of its distance from a fixed point to that of a fixed line is constant আমি গম পাই গলো যে conic sectionৰ definition এটো হয় কিন্তু conic section is not a single curve right conic section to চাৰিটা curve আছে এটা কোনটো সময়ত কোনটো curve represent কৰিব হেতুও তো জানা important ঠিক আছে তো হে বস্তুটো চাই লওঁ আমি যেতিয়া whenever ঠিক আছে যেতিয়া নোট বুলিয়ে লিখি দিওঁ যেতিয়া whenever আমাৰ constant ratio to কি আছিলে eccentricity ps by pm ঠিক আছে যেতিয়া whenever our eccentricity is equals to 1 যেতিয়া আমাৰ eccentricity equals to 1 হৈ যাব হেতু সময়ত আমি যোনটো curve পাম that curve will be parabola ঠিক আছে যেতিয়া আমাৰ eccentricity 1 হৈ যাব হেতু সময়ত আমি যোনটো curve পাম হে curve টোৰ নাম হৈ যাব parabola ঠিক আছে that means যদি আমি আৰু অলপ ভালকে চাব যাওঁ যেতিয়া আমাৰ ps by pm value to 1 হৈ যাব that means whenever ps is equals to pm এটো সময়ত আমি যোনটো curve পাম হে curve টোৰ নাম হৈ যাব parabola আগত আমি ডিটেইলি গুটেখিনি চাইলাম এতিয়া বাস মেইন ইম্পৰ্টেন্ট দুটা তিনটা পইণ্ট মুখস্থ ৰাখিব লাগে হেতু মই মুখস্থ কৰাই দিম হেতু টেনচন ল'ব নালাগে okay next one is this one is number 1 next one is whenever eccentricity is less than 1 এটা এটা বস্তু ধ্যান ৰাখিবা the ratio that we have taken it is actually basically the ratio of two distances right দুটা ডিসটেন্সৰ ratio হয় ps by pm and we know that distance cannot be negative ঠিক আছে distance কেতিয়াও নেগেটিভ হ'ব নোৱাৰে ঠিক আছে তো distance যদি নেগেটিভ হ'ব নোৱাৰে ইয়াতে মই লোৱাৰ লিমিটটো লিখা নাই ধ্যান দিবা ঠিক আছে ইয়াতে মই লোৱাৰ লিমিটটো লিখা নাই জাস্ট আই হ্যাভ wrote e is less than 1 e less than 1 মানে অটোমেটিকলি আমি less than 1 to -5 হ'ব পাৰে কিন্তু অটোমেটিকলি it will be always greater than 0 কাৰণ আমি ৰেশিও লৈ আছো and ratio of two positive number cannot be negative ঠিক আছে and distance is always positive যেতিয়া আমাৰ e ৰ value to less than 1 হৈ যাব হেতু সময়ত যোনটো আমি curve পাম that curve will be known as ellipse ঠিক আছে whenever the eccentricity will be less than 1 we will get a curve named by or known as ellipse
ঠিক আছে যেতিয়া আমি eccentricity less than 1 পাম হেতু সময়ত যোনটো আমি কার্ভ পাম that curve will be our ellipse ঠিক আছে থার্ড নম্বৰ whenever eccentricity will be greater than 1 যোনটো সময়ত eccentricity greater than 1 হ'ব হেতু সময়ত যোনটো আমি কার্ভ পাম that curve's name will be hyperbola ঠিক আছে হাইপাৰবোলা কেনেকুৱা দেখাত এটো অলৰেডি মই কৈ দিছো অলৰেডি মই দেখুৱাই দিছো হাইপাৰবোলা কেনেকুৱা দেখাত ঠিক আছে whenever the eccentricity will be greater than 1 it will be hyperbola ঠিক আছে আৰু এটা পইণ্ট এইটো একচুয়ালি সার্কেল টু কনিক সেকশনৰ আগতে পঢ়াই দিয়ে কনিক ইন বুক কনিক সেকশন মিন্স প্যারাবোলা এলিপস এন্ড হাইপারবোলা সো এই বস্তুটো তুমি বুকত নাপাবা ঠিক আছে so whenever eccentricity is equals to 0 it will represent a circle ঠিক আছে যেতিয়া আমাৰ eccentricity 0 হৈ যাব কি ৰিপ্ৰেজেন্ট কৰিব সার্কেল ৰিপ্ৰেজেন্ট কৰিব ঠিক আছে 1 second हेलो हाँ सर बोलिए ना अच्छा कहाँ पे हैं आप हेलो अच्छा हम एक्चुअली थोड़ा सा क्लास ले रहे थे अभी सर थोड़ा 10-15 मिनट समय लगेगा अभी बोलिए ना अच्छा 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 ठीक है 10-15 मिनट रुकिए ना हम वहीं आ जाएंगे गौरव सर वो क्या बोलते हैं वो अपने क्या बोलेंगे उसको चाचा की मझले पापा उसके घर गया हुआ है हाँ घर पर बैठिए ना 10-15 मिनट में हम फ्री होके आते हैं हाँ हाँ ठीक ओके सॉरी फॉर द इनकनविनियंस মাজতে ফোন আহি গৈছিলে ঠিক আছে নো প্ৰবলেম একো প্ৰবলেম নাই আৰ ইউ গেটিং মাই ভইচ ক্লিয়াৰলি ওকে তুমি যেতিয়া ভিডিওটো চাই থাকিবা কনভাৰ্ট দা ভিডিও ইনটু 720p ঠিক আছে 720p ত কনভাৰ্ট কৰি ল'বা তেতিয়া HD ক্লিয়াৰ আহিব ধুনীয়াকৈ 720p ত কনভাৰ্ট কৰি ল'বা ঠিক আছে এটা বস্তুটো চাবা যে যোনটো বুজাই আছে এই বস্তুটো চাবা এই বস্তুটো তোমাৰ সিলেবাসত নাই ঠিক আছে এই বস্তুটো তোমাৰ সিলেবাসত নাই কিন্তু মনত ৰাখিবা এনে জানিলে কোনো বেয়া কথা নহয় এই বস্তুটো তোমাৰ সিলেবাসত নাই আমি যেতিয়াও সার্কেল পঢ়িম সার্কেল এজ এ मतलब নরমালি সার্কেলে পঢ়িম আৰু নট এ পার্ট অফ কনিক সেকশন আৰু যেতিয়া আমি কনিক সেকশন পঢ়িম প্ৰপাৰলি কনিক সেকশন পঢ়িম তেতিয়া আমি এই তিনটা বস্তুকে বেছিকৈ ধ্যান দিম ঠিক আছে ঠিক আছে তেতিয়াহ'লে আমি ফটাফট একবাৰ ৰিভিজন কৰি লওঁ ফটাফট আমাৰ যি পইণ্ট আছিলে ঠিক আছে মনত ৰাখিবা কি পইণ্ট আছিলে আমাৰ কোনটো পইণ্ট এটা মনত ৰাখিব লাগে সেই বস্তুটো মনত ৰাখিবা এই ওপৰত যে চাৰিটা কাৰ্ভ দেখি আছে ফাৰ্ষ্ট ওৱান সেকেন্ড ওৱান থাৰ্ড ওৱান এণ্ড ফোৰ্থ ওৱান এইকেইটা মনত ৰাখিব নালাগে ঠিক আছে দিস ইজ জাষ্ট ফৰ এণ্টাৰটেইনমেণ্ট ঠিক আছে এইটো বাষ্ট এণ্টাৰটেইনমেণ্টৰ কাৰণে যে এনেকুৱা কনিক সেকশন এইটো নাম পৰিছে কোণৰ ডিফাৰেণ্ট সেকশনত এইটো বেলেগ কাৰ্ভ বনি যায় ঠিক আছে আৰু এটা পাৰ্ট আছে কনিক সেকশনৰ ডেট ইজ পেয়াৰ অফ ষ্ট্ৰেট লাইন এইটো আউট অফ ইয়ৰ সিলেবাস ঠিক আছে মেইন বস্তু তুমি যোনটো মনত ৰাখিব লাগে হেট ইজ ইন কনিক সেকশন উই আৰ হেভিং 4 কাৰ্ভস that is number 1 is circle number 2 is parabola number 3 is ellipse and number 4 is hyperbola ঠিক আছে this one is the main point यानी कि जेतियाও মই কনিক সেকশন বুলি কম
I will always talking about the set of four curves. That means circle, parabola, ellipse, and hyperbola. Demagot fit kori loba. First of all, before starting the chapter, you need to tumi janibo lage, you need to know that what we are going to study. ঠিক আছে, so in this chapter, in conic section chapter, we are not going to study about a single curve, but instead of that we are going to study about the four curves, that is circle, parabola, ellipse, and hyperbola. ঠিক আছে, now second point that is you need to remember, that is definition of conic section. And whenever we say conic section, we will always talking about the four set of four curves. Etu monot rakhiba, jetia moi conic section boli kom, I am not representing a single curve, I am always talking about the set of four curves, that is circle, ellipse, parabola, and hyperbola. ঠিক আছে, now what is the definition? The definition goes like conic section is a locus of a point. ঠিক আছে, and locus কি হয় এটো মই already তোমাক বুজাই দিছো already. ঠিক আছে, what is locus? Locus is a path of a moving point after satisfying various conditions. जी बोलिए. हेलो हेलो, हाँ बोलिए, कहाँ पे? हाँ खाएंगे, अभी थोड़ी खाएंगे 7 बजे. हाँ हाँ ठीक है. Okay, the second point that we have studied, that is circle, sorry, conic, sorry, locus. ঠিক আছে, আমি locus to পঢ়ি ললো. What is locus? Locus is a path of a moving point after satisfying various condition. ঠিক আছে, यानी कि এটা পইণ্ট যোনটো মুভ কৰি আছে, সেই মুভ কৰি থকা পইণ্টটোত যদি আমি কিছুমান কণ্ডিশ্যন লগাই দিওঁ, দেন উই উইল ফাইণ্ড এ ডেফিনিট কাৰ্ভ, এণ্ড দেট ডেফিনিট কাৰ্ভ উইল বি ন'ন এজ লোকাছ. ঠিক আছে, that means conic section is nothing but locus of a point. আৰু এইবাৰ যোনটো কণ্ডিশ্যন লাগিব, what is that condition? And that condition is the point moves in such a way that the ratio of its distance from a fixed point to that of a fixed line is always a constant. কেতিয়াবা কেতিয়াবা কি হ'ব, তুমি পাহৰি যাবা যে এই ডিষ্টেঞ্চটো ফ্ৰম দি পইণ্ট আছিলে নে ফ্ৰম দি লাইন আছিলে, পি এছ বাই পি এম আছিলে নে পি এম বাই পি এছ আছিলে, সেই বস্তুটো তুমি পাহৰি যাবা. ঠিক আছে, তো সেই বস্তুটো কেনেকৈ মনত ৰাখিব লাগে, ধ্যান ৰাখিবা. পইণ্ট সদায় সৰু হয়, লাইন সদায় ডাঙৰ হয়. ঠিক আছে, পইণ্ট ইজ অলৱেজ এ স্মল এণ্ড লাইন ইজ অলৱেজ এ বিগ. পইণ্ট খালি এটা ডট থাকিব, কিন্তু লাইন পূৰা ষ্ট্ৰেইট থাকিব. যেতিয়াও আমি যিকোনো বস্তু ষ্টাৰ্ট কৰোঁ, ইট উইজ অলৱেজ ষ্টাৰ্ট ফ্ৰম স্মল, দেন উই উইল গ'জ টু বিগ ওৱান. ঠিক আছে, তো সেইকাৰণে ওপৰত হমেশা ষ্টাৰ্টিঙত পইণ্ট থাকিব আৰু তলত সদায় ডাঙৰটো লাইন থাকিব. দেট মিনছ ওপৰৰ ডিষ্টেঞ্চটো থাকিব ফ্ৰম দি পইণ্ট এণ্ড তলৰ ডিষ্টেঞ্চটো থাকিব ফ্ৰম দি লাইন. দেট মিন ইট উইল বি পি এছ বাই পি এম. সদায় মনত ৰাখিবা. So what is locus? What is what is conic section? Conic section is a locus of a point. মনত ৰাখিব লাগিব. Conic section is a locus of a point which moves in such a way that the ratio of its distance from a fixed point, প্ৰথমত পইণ্ট আহিব, প্ৰথমত সৰুটো আহিব, তাৰপিছত ডাঙৰ. Ratio of its distance from a fixed point to that of a fixed line is constant. ठीक है, and the next point you need to remember, that is the fixed point is known by focus, the fixed line is known by directrix, and the constant ratio is known as eccentricity. ঠিক আছে, and the main point is eccentricity. Whenever the eccentricity will be equals to 1, we will get a curve parabola, and whenever the eccentricity is less than 1, we will get a curve ellipse. Whenever the eccentricity is greater than 1, we will get a curve hyperbola. ঠিক আছে, মনত ৰাখিবা. ফাৰ্ষ্ট প্ৰথম বস্তু কি মনত ৰাখিব লাগে, ইন কনিক সেকশন উই উইল গেট 4 কাৰ্ভছ. ঠিক আছে, বেসিক্যালি ফটাফট এটা ৰিভিজন কৰি লওঁ, মনত ৰাখিবা. ফাৰ্ষ্ট ওৱান কনিক সেকশন. ঠিক আছে, যেতিয়াও মই কনিক সেকশন বুলি ক'ম, ইট উইল নট এবাউট সিঙ্গল কাৰ্ভছ. কনিক সেকশন মানে 4টা কাৰ্ভ আহি যাব একেলগে. ঠিক আছে, কনিক সেকশন মানে 4টা কাৰ্ভ আহি যাব. ফাৰ্ষ্ট ওৱান ইজ সার্কেল, সেকেন্ড ওৱান ইজ parabola, third one is ellipse, and মই অলপ ভালকে লিখি দিওঁ ৰ'বা. ঠিক আছে, কনিক সেকশন.
কনিক সেকশন ঠিক আছে কনিক সেকশন মিন্স নট সিঙ্গল কার্ভ কনিক সেকশন মানে আমাৰ লগত আহি যাব টোটাল 4 কাৰ্ভস ঠিক আছে ফাৰ্স্ট ওয়ান ইজ সার্কেল আমাৰ লগত সার্কেল আহিব সেকেন্ড ওয়ান ইজ প্যারাবোলা আমাৰ লগত প্যারাবোলা আহিব থার্ড ওয়ান ইজ ইলিপস ইলিপস আহি যাব ফোর্থ ওয়ান ইজ হাইপারবোলা ঠিক আছে প্ৰথম বস্তুটো এইটো মনত ৰাখিব লাগিব কনিক সেকশন মানে নট এ সিঙ্গল কার্ভ কনিক সেকশন মানে আমাৰ লগত চাৰিটা কার্ভ থাকিব সার্কেল প্যারাবোলা ইলিপস এন্ড হাইপারবোলা নাও কনিক সেকশন ডেফিনেশন কি হ'ব যেটা আমাৰ এক্সেন্ট্ৰিসিটি চেঞ্জ হৈ থাকিব তেতিয়া আমি বেলেগ বেলেগ কার্ভ পাই থাকিম ঠিক আছে ফার্স্ট ওয়ান ইজ প্যারাবোলা প্যারাবোলা আমি পাম যেটা আমার এক্সেন্ট্রিসিটি ইকুয়ালস টু 1 হৈ যাব ইলিপস আমি পাম যেটা আমার এক্সেন্ট্রিসিটি লেস দেন 1 হৈ যাব হাইপারবোলা আমি পাম যেটা আমি এক্সেন্ট্রিসিটি গ্রেটার দেন 1 হৈ যাব ঠিক আছে আৰু ইকুয়ালস টু 0 হলে সার্কেল কিন্তু এটো আমার সিলেবাসত নাই ঠিক আছে এটা এটো কেনেকৈ মনত ৰাখিম এটো কেনেকৈ মনত ৰাখিম সদায় মনত ৰাখিবা কি এটো 1 ৰ লগতে হ'ব যি কোনো বস্তু হ'ব ইট উইল বি অলৱেজ ইকুৱেল উইথ 1 ভেৰি গুড ই ইকুৱেলস টু 0 যেতিয়াও এই বস্তুটো হ'ব ইট উইল বি অলৱেজ ইকুৱেলস টু 1 1 ৰ লগতে কিমান হলে কিবা হ'ব ইয়াতো 1 ৰ কাৰণ 0 টো এটো পাহৰি যোৱা ঠিক আছে কাৰণ এটো সিলেবাসত নাই বেসিক্যালি উই উইল টক अबाउट দিস থ্ৰী কার্ভস যেটা মনত ৰাখিবা ঠিক আছে যেটা মনত ৰাখিবা যেতিয়াও আমি কনিক সেকশন বুলি কম কনিক সেকশনত এক্সেন্ট্রিসিটি যেনেকে যেনেকে চেঞ্জ হৈ থাকিব তেনেকে তেনেকে আমি ডিফারেন্ট কার্ভস পাই থাকিম ঠিক আছে এটা আমি কেনেকে মনত ৰাখিম কি এক্সেন্ট্রিসিটি কোনটো সময়ত কি হ'ব লাগিব ঠিক আছে সবতকে প্ৰথম মনত ৰাখিবা হাইপার ঠিক আছে হাইপার মানে কি হৈ যাব হাইপার মানে তুমি বুজি পাবা যে যেতিয়া মানুহ কোনোবা এটা খং উঠি যায় তে এইটো বুলি কয় হাইপার হেই বেছি হাইপার নহবা দে ঠিক আছে হাইপার মানে কি বেছি হৈ যোৱা বেছি খং উঠি যোৱা এইটো হাইপার ঠিক আছে যেটা বেছি হৈ যোৱা হাইপার মানে বেছি হৈ যোৱা তো সদায় হাইপার মানে গ্রেটার দেন 1 মনত ৰাখিব কাৰণে জাস্ট এ ট্ৰিক ঠিক আছে সো হাইপার মানে হৈ যাব গ্রেটার দেন 1 তো যেতিয়াও তোমাৰ হাইপার বোলা বুলি আহিব তেতিয়াহলে সদায় মনত ৰাখিবা ই ইজ অলৱেজ গ্রেটার দেন 1 ঠিক আছে whenever we say hyperbola e will be always greater than 1 ঠিক আছে নেক্সট ইলিপস নেক্সট ইলিপস না প্যারাবোলাটো চাই লওঁ প্যারাবোলা একদম সিম্পল সবতকে প্ৰথম কার্ভ আমি পাম প্যারাবোলা ইজ ইকুয়ালস টু 1 দ্যাটস ইট প্যারাবোলা ইজ ইকুয়ালস টু 1 ঠিক আছে প্যারাবোলা হৈ যাব ইকুয়ালস টু 1 আৰু ইলিপস বাছি গল যদি গ্রেটার দেন 1 হৈ গল যদি ইকুয়ালস টু 1 হৈ গল লেস দেন বি নেক্সট ওয়ান উইল বি লেস দেন 1 ঠিক আছে তো প্ৰথমটো আমি কেনেকৈ মনত ৰাখিব পাৰো হাইপারবোলা হাইপার মানে ডাঙৰ কিহতকে ডাঙৰ 1 তকে ডাঙৰ ঠিক আছে আমাৰ লগত খালি 1 আছে সো eccentricity will be greater than 1 and parabola eccentricity is equals to 1 বাছি গল less than 1 it will be obviously for ellipse ঠিক আছে সার্কেলটো ইমান মনত ৰাখিব নালাগে সার্কেলটো একো প্ৰবলেম নাই মেইনটো এটো মনত ৰাখিব ঠিক আছে the first point is inside conic section we will get four curves that is circle parabola ellipse and hyperbola when we get hyperbola whenever the eccentricity is greater than 1 when we get ellipse whenever the eccentricity is less than 1 when we get parabola whenever the eccentricity is equals to 1 ঠিক আছে now what is eccentricity already মই কোৱা আছে eccentricity is the ratio of distance ঠিক আছে আমাৰ লগত এটা ফিক্স পইণ্ট আছে ফিক্স পইণ্টটো নাম হৈ গ'ল ফোকাস ঠিক আছে ফিক্স পইণ্টটো নাম হৈ গ'ল আমাৰ ফোকাস আমাৰ লগত এটা ফিক্স লাইন আছে ফিক্স লাইনটোৰ নাম হৈ গ'ল ডাইৰেক্ট্ৰিক্স ফিক্স লাইনটোৰ নাম হৈ গ'ল ডাইৰেক্ট্ৰিক্স আমাৰ লগত মুভিং পইণ্ট আছে পি যেতিয়া আমি এই মুভিং পইণ্টটোৰ ডিষ্টেন্সৰ ৰেচিঅ' ল'ম ফ্ৰম পি এছ টু পি এম মনত ৰাখিবা বহুত বাৰ কনফিউজ হৈ যাব কি প্ৰথমত পি এছ থাকিব নে প্ৰথমত পি এম থাকিব তেতিয়াহ'লে মনত ৰাখিবা সেইটো সময়ত যিকোনো বস্তু হয় ফ্ৰম স্মল টু বিগ সৰুৰ পৰা ডাঙৰ হয় যিকোনো বস্তু তেতিয়াহ'লে সৰু পইণ্ট আৰু লাইনৰ মাজত সৰু কোন হয় সৰু ইজ দ্য পইণ্ট চ' আমি পইণ্টৰ পৰা ষ্টাৰ্ট কৰিম পি এছ বাই পি এম and ps by pm is nothing but our eccentricity eccentricity কি হয় রেশিও হয় কিহৰ কিহৰ রেশিও হয় ratio of a moving point from
distance ratio of distance of a moving point from a fixed point to that of a fixed line. That fixed point is known as focus, that fixed line is known as directrix, and this fixed and that constant ratio is known as eccentricity, and that constant ratio is known as eccentricity. ঠিক আছে, constant ratio is known as eccentricity. আজি অলপমান লাহে লাহে পঢ়াই আছোঁ কাৰণ আজি ফাৰ্ষ্ট ক্লাছ হয়, অলপমান কমফৰ্টেবল হ'বলৈ সময় লাগিব, ঠিক আছে। সেইকাৰণে আজি অলপ লাহে লাহে পঢ়াই দি আছোঁ, অলপ 1-2 দিন কমফৰ্টেবল হৈ যোৱা, তাৰপিছত আমি ধুনীয়াকৈ প্ৰথমত বুজি পাব লাগিবতো বস্তুখিনি, ঠিক আছে। তো বেচিকেলি আমি যোনখিনি বস্তু পঢ়িলোঁ গোটেইখিনি বস্তু মই এটা ছিংগল পেজত মানে ছামাৰাইজ কৰি দিলোঁ, ঠিক আছে। আমি যিমানখিনি বস্তু পঢ়িলোঁ গোটেইখিনি আমি এটা ছিংগল পেজত ছামাৰাইজ কৰি দিলোঁ, ডেট ইজ কনিক ছেকশ্যন, ঠিক আছে। So now are you getting an idea of conic section? What is conic section? ঠিক আছে, conic section means not a single curve, it is a set of 4 curves, that is circle, parabola, ellipse and hyperbola. And কি বুলি কয়, চাৰিটা কাৰ্ভৰ একেলগে আমি ডেফিনেশ্যনো পঢ়িব পাৰোঁ। And what is that definition? The definition of conic section is it is a locus of a moving point which moves in such a way that the ratio of its distance, very good, set of 4 curves, very good. যেতিয়াও মই conic section বুলি ক'ম, it will be always represent a set of 4 curves, very good. ঠিক আছে, তো বেচিকেলি অলপ চলপ বুজি পালা। এতিয়া মেইন পইণ্টটো ষ্টাৰ্ট হৈ গ'ল, যেতিয়া আমি বুকত কনিক ছেকশ্যন বুলি পঢ়োঁ, ঠিক আছে, যেতিয়া আমি বুকত কনিক ছেকশ্যন বুলি পঢ়োঁ তেতিয়া বুকত 3টা কাৰ্ভে দিয়া আছে, পেৰাবোলা, ইলিপছ, হাইপাৰবোলা, ঠিক আছে। কিন্তু আমি চাৰ্কেলৰ পৰা ষ্টাৰ্ট কৰি লওঁ, ঠিক আছে। এতিয়া আমি বেচিক কনিক ছেকশ্যনৰ বেচিক পইণ্ট আমি গম পাই গ'লোঁ যে কনিক ছেকশ্যন মানে কি। কনিক ছেকশ্যন মানে টোটেল 4 কাৰ্ভছ ৰিপ্ৰেজেণ্ট কৰিব, ঠিক আছে। কনিক ছেকশ্যন ডেফিনেশ্যনটো আমি পঢ়ি ল'লোঁ, আমি লোকাছৰ ডেফিনেশ্যনো পঢ়ি ল'লোঁ, অলপ চলপ লোকাছো গম পাই গ'লোঁ, ঠিক আছে। বাকী ইমানখিনি যে পঢ়ালোঁ, ইমানখিনি পঢ়াতে একো চাব নালাগে, লাষ্ট পেজটো খালি তুমি চাব লাগে যে লাষ্ট পেজত কি কোৱা গৈছে। গোটেইখিনি বস্তু ছামাৰাইজ কৰি দিয়া গৈছে যে কনিক ছেকশ্যন মানে 4টা কাৰ্ভ, চাৰ্কল, পেৰাবোলা, ইলিপছ, হাইপাৰবোলা, আৰু এই 4টা কাৰ্ভ আমি কেতিয়া কেতিয়া পাম, হাইপাৰবোলা ই উইল বি গ্ৰেটাৰ দেন 1, হাইপাৰ মানে ডাঙৰ, ডাঙৰ মানে গ্ৰেটাৰ দেন 1, পেৰাবোলাটো আমি চালোৱে ইকুৱেলছ টু 1, বাচি গ'ল লেছ দেন 1, এণ্ড লেছ দেন 1 উইল বি ফৰ ইলিপছ, ঠিক আছে। এতিয়া আমি যে নতুন আমাৰ চেপ্টাৰ ষ্টাৰ্ট কৰিম, এণ্ড দেট চেপ্টাৰ উইল বি চাৰ্কেল, ঠিক আছে। বুজি পাইছা? কিবা প্ৰব্লেম আহিছে বুজাত? কোনোবা এটা বস্তু বুজি নাই পোৱা সুধিব পাৰা। অ'কে, তো আজি ফাৰ্ষ্ট ক্লাছ আজি আছিলে, আজি জাষ্ট ধৰি লোৱা ইন্ট্ৰডাকশ্যন আছিলে, ঠিক আছে। চ' আজি মানে জাষ্ট এনেকুৱাকৈ পঢ়ালোঁ যে তুমি কমিউনিকেশ্যনটো ভালকৈ কৰিব পাৰা, ঠিক আছে, ভালকৈ শুনিব পাৰা, ভালকৈ বুজিব পাৰা, ঠিক আছে। তো আজি ক্লাছটো আমি ইমানতে শেষ কৰোঁ, ঠিক আছে। আজি ক্লাছটো আমি বেছি ডাঙৰ নকৰোঁ, আজি খালি জাষ্ট এটা ইন্ট্ৰডাকশ্যন আছিলে যে কমফৰ্টেবল হয়নে নহয়, মই পঢ়াবলৈ কমফৰ্টেবল হওঁ আৰু তুমি বুজিবলৈ কমফৰ্টেবল হোৱা নে নোহোৱা, ঠিক আছে। चलिए, थैंक यू।